ব্যৱহাৰ চেষ্টা কৰিছো ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বতৰে ৰূপ হলাইছে উৎকট গৰমৰ মাজতে হঠাৎ ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে উজনি অসমৰ কেইবাটাও প্ৰান্তত মাজুলীৰ পৰা আৰম্ভ কৰি তিতাবৰ টিয়ক বিভিন্ন প্ৰান্তত এতিয়া ধূলিৰ ধুমুহাৰ সমান্তৰালভাৱে মুখলধাৰ বৰষুণ হোৱা আৰম্ভ কৰিছে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিদৰে ধুমুহা বলিছে প্ৰথমটো দৃশ্য চাওক এই মাজুলীৰ দৃশ্যাংশ ধুমুহা বলা আৰম্ভ কৰিছে আৰু এই দৃশ্য প্ৰত্যক্ষ কৰক মাজুলী হঠাৎ ধুমুহা আৰম্ভ হৈছে উজনি অসমৰ কেইবাটাও প্ৰান্তত ধুমুহাৰ প্ৰভাৱ দেখিছে উজনি অসমত ধুমুহাৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে মাজুলীৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো মাজুলীৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছে ধুমুহাৰ তাণ্ডৱ পৰিলক্ষিত হৈছে বতৰটো গালি পাইছিলো ধুমুহাৰ সৃষ্টি হৈছে বতাহ বলিছে মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু সমগ্ৰ অঞ্চল এক প্ৰকাৰ ধূলিময় হৈ পৰিছে চাওক নেদেখা হৈ পৰিছে এই অঞ্চলটো ধূলিৰ ধুমুহা এতিয়া আৰম্ভ হৈছে ৰাজ্যৰ কেইবাটাও প্ৰান্তত গৰম পৰি আছিলে উৎকট গৰম হৈছিলে হঠাৎ ধূলিৰ ধুমুহা ইয়াত টিয়কৰ দৃশ্যাংশ চাওক টিয়কৰ ৰাজপথত সম্পূৰ্ণ অঞ্চল নেদেখা হৈ পৰিছে ধুমুহাৰ ফলত দিনৰ ভাগতে এই পৰিৱেশৰ সৃষ্টি হৈছে প্ৰচণ্ড ধূলিৰ ধুমুহা আহিছে আৰু সমগ্ৰ টিয়কত এই প্ৰভাৱ পৰিছে উজনি অসমত এই মুহূৰ্তত ধুমুহাৰ প্ৰভাৱ আৰম্ভ হৈছে কালি নামনি অসমৰ কেইবাটাও প্ৰান্ত ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিছিলে গছ বাগৰি পৰিছিলে আৰু উজনিত টিয়কত আৰম্ভ হৈছে ধূলিৰ ধুমুহা মাজুলীত আৰম্ভ হৈছে ইয়াৰ দৃশ্য চাওক ফুল এম্বিয়েঞ্চত এই দৃশ্য আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ সমগ্ৰ অঞ্চল নেদেখা হৈ পৰিছে ধূলিৰ ধুমুহাৰ ফলত গাড়ীসমূহ ৰখাই দিয়া হৈছে বিজুলী একেবাৰে নাইকিয়া হৈ পৰিছে বাহন ৰখাই দিছে আৰু সমগ্ৰ অঞ্চলটোত চাওক এই সমগ্ৰ টিয়কৰ পথছোৱা ধূলিৰ ধুমুহাই আগুৰি ধৰিছে বতৰে ৰূপ সলাইছে আৰু গৰম পৰিছিলে উজনি অসমত যথেষ্ট গৰম আছিলে কিন্তু হঠাৎ ধুমুহা আহিছে ধুমুহাৰ পাছৰ পৰিৱেশ এয়া আমাৰ লগত আন কেইবাটাও দৃশ্যাংশ আছে টিয়কৰ আন এটা দৃশ্যাংশ দেখুৱাইছোঁ কিদৰে ধূলিৰ ধুমুহা আহিছে চাওক সমগ্ৰ অঞ্চল নেদেখা হৈ পৰিছে চাওক উজনি অসমত এতিয়া ধুমুহা আৰম্ভ হৈছে কেইবাটাও প্ৰান্তত বৰষুণ আৰম্ভ হৈছে তাৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে মাজুলীৰ আন্তঃ দৃশ্যাংশ আছে মাজুলীৰ দৃশ্যাংশ দেখুৱাম দুইটাৰ বুকুত অতিকৈ নিহৰণকাৰী দৃশ্য দেখিবলৈ পোৱা গৈছে এয়া মাজুলীৰ দৃশ্যাংশ ভগৱানৰ নাম লৈছে কৃষ্ণৰ নাম লৈছে ফেৰীত থকা লোকসকল আতংকিত হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ মাজত দৃশ্য মাজুলীত দেখিবলৈ পোৱা গৈছে কৃষ্ণৰ নাম লৈছে এই লোকসকলে ধুমুহা বৰষুণৰ ফলত মাজুলীত এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে ভগৱান শ্ৰীকৃষ্ণৰ নাম পৰিলক্ষিত হৈছে তাত থকা লোকসকলে কৈছে আপোনালোকে ভয় নাখাব তেওঁলোকক দায়িত্ব দিয়া হৈছে দৃশ্য চাওক দৃশ্য চাওক মাজুলীত ফেৰীৰ মাজত লাইফ জেকেট দিয়া হৈছে এজন এজনকৈ সকলোকে লাইফ জেকেট বিতৰণ কৰা হৈছে কিন্তু নিউটাৰ বুকুত প্ৰচণ্ড ধুমুহা আহিছে ব্ৰহ্মপুত্ৰত ধুমুহা আহিছে আৰু এই লোকসকল শংকিত হৈ পৰিছে যাত্ৰীসকল শংকিত হৈ পৰিছে কালি আমি আপোনালোকক ধুবুৰীৰ দৃশ্যাংশ দেখুৱাইছিলোঁ আৰু আজি এয়া মাজুলীৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে ফেৰীত হৈ আছে নিউটাৰ বুকুত হঠাৎ ধুমুহা আহিছে আৰু ধুমুহাৰ ফলত ভগৱান শ্ৰীকৃষ্ণৰ লোকসকলে কৃষ্ণৰ নামৰ দৃশ্যাংশ আৰু এটা আছে সেইটো দেখুৱাৰ চেষ্টা কৰিম শ্ৰীকৃষ্ণৰ নাম লৈছে তেওঁলোকে নাম কীৰ্তন কৰিছে নদীৰ মাজত বতাহে ৰূপ সলাইছে নদীয়ে ৰূপ সলাইছে লাইফ জেকেট বিতৰণ কৰা হৈছে আৰু তাত থকা ফেৰীত থকা লোকসকলে কৈছে যে আপোনালোকে ভয় নকৰিব এই দৃশ্য মাজুলীত দেখিবলৈ পোৱা গৈছে আৰু এটা দৃশ্যাংশ আছে মাজুলীৰ নদীৰ দৃশ্যাংশ দেখুৱাওক এয়া চাওক ভৰাল ৰূপৰ দৃশ্যাংশ মাজুলীত কিদৰে ব্ৰহ্মপুত্ৰ ফেনে ফুটুকাৰে বাঢ়ি আহিছে ফেৰীৰ পৰা এই দৃশ্য লোৱা হৈছে আকাশ হঠাৎ ৰূপ সলাইছে আৰু ধুমুহাৰ ফলত ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে ইয়াত নদীৰ মাজত ফেৰীৰ পৰা দৃশ্যাংশ লোৱা হৈছে ফেনে ফুটুকাৰে জলপৃষ্ঠ আহিছে ধুমুহা বলিছে সম্পূৰ্ণ অঞ্চল নেদেখা হৈ পৰিছে আৰু এই দৃশ্য এই মুহূৰ্তত উজনি অসমৰ কেইবাটাও প্ৰান্তত দেখিবলৈ পোৱা গৈছে মাজুলীত এই দৃশ্য দেখিবলৈ পোৱা গৈছে অনস্ক্ৰীণ এই দৃশ্যবিলাক আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত ইয়াত দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ মাজুলীৰ লগতে ধৰক আদি কৰি কেইবাটাও প্ৰান্ত ফেৰীৰ মাজত এই লোকসকল আবদ্ধ হৈ পৰিছে আৰু আবদ্ধ লোকসকল যথেষ্ট সংকটত পৰিছে সকলোৱে ভগৱান শ্ৰীকৃষ্ণৰ নাম লৈছে ঈশ্বৰৰ নাম লৈছে নদীৰ মাজত আবদ্ধ হৈ পৰিছে তেওঁলোকক আন্তনা দিয়াৰ চেষ্টা কৰিছে প্ৰত্যক্ষ কৰিছে মাজুলীৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ লাইফ জেকেট বিতৰণ কৰা হৈছে ব্ৰহ্মপুত্ৰ ফেনে ফুটুকাৰে ইতিমধ্যে ব্ৰহ্মপুত্ৰ বাৰিষা বাঢ়ি থাকে কিন্তু হঠাৎ যি
হঠাৎ জি ধুমুহা আহিলে নদীর মাজত ধুমুহাৰ ফলত ফেৰীত থকা লোকসকল যথেষ্ট সমস্যাত পৰিছে জনতাই কমেন্ট কৰি জনায়েছে মাজুলী ধুমুহা বুলি কৈছে লক্ষীমপুৰ ধুমুহা বুলি কৈছে যথেষ্ট ধুমুহা পৰিছে ধুমুহা এই মুহূৰ্তত আইছাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে নাৱৰ মাজত এই লোকসকল আৱদ্ধ হৈ আছে আৰু তেওঁলোকক লাইফ জেকেট বিতৰণ কৰা হৈছে আমি ধুলিৰ ধুমুহাৰ দৃশ্যাংক দেখুৱাম ধুলিৰ ধুমুহাৰ দৃশ্যাংক আমি আপোনালোকক দেখুৱাইছো টিঅকত আপোনালোকে প্ৰত্যক্ষ কৰিছে সোঁফালে দৃশ্যটো কলাৰ চেষ্টা কৰিম সোঁফালে আন প্ৰান্তৰ ধুমুহা মাজুলীৰ ধুমুহাৰ কেইবাটাও দৃশ্যাংক আছে সেই দৃশ্য দেখুৱাৰ চেষ্টা কৰিম বিভিন্ন প্ৰান্তত উজনি অসমৰ কেইবাটাও প্ৰান্তত এইদৰে এতিয়া বতৰে ৰূপ সলাইছে ধুমুহা আহিছে ধুলিৰ ধুমুহা বুলিছে মুখলধাৰ বৰষুণ আৰম্ভ হৈছে আজি উৎকট গৰম পৰিছিলে উজনি অসমত 37 ডিগ্ৰী 36 ডিগ্ৰী 35 ডিগ্ৰী পৰ্যন্ত উষ্ণতা আছিলে কিন্তু হঠাৎ বতৰে ৰূপ সলালে মাজুলীৰ এটা দৃশ্য আছে এগৰাকী ব্যক্তিয়ে মোবাইলত ভিডিঅ' কৰি আছিল আমি প্ৰথমতে যিটো কচিভিঅ' দেখুৱাইছিলোঁ সেই দৃশ্যটো দিয়াৰ বাবে অনুৰোধ কৰি নাৰিকল ক্ৰছ কেজোপা চালে অনুমান কৰিব পাৰিব যে কিদৰে ধুমুহা আহিছিলে এই দৃশ্য লক্ষীমপুৰত এতিয়া ধুলিৰ ধুমুহা মাজুলীত ধুলিৰ ধুমুহা বুলি জানিব পৰা গৈছে কালি নামনি অসমত প্ৰভাৱ পৰিছিলে আৰু আজি উজনি অসমত এতিয়া প্ৰভাৱ হোৱা পৰিলক্ষিত বেছিকে হে দিলে দেখোন কৃষ্ণ কৃষ্ণ টিংপাত উৰালে অ ভগৱান খং উঠিলে বতৰত গালি পাৰি থকা খং উঠিলে ঔটেঙা গছ অ চৰি নাৰিকল গছ ঔটেঙাকে উঠিছে গালি পাৰিছিলোঁ ঐ বতৰ ফেৰীত আবদ্ধ হৈ আছে লোকসকল এই লোকসকল যথেষ্ট শংকিত হৈ পৰিছে ভগৱানৰ নাম লোৱা পৰিলক্ষিত হৈছে কিন্তু নৈৰ মাজেৰে তেওঁলোকে বতৰে ৰূপ সলালে মাজুলীৰ প্ৰচণ্ড ধুমুহা আহিলে আৰু লোকসকল যথেষ্ট শংকিত হৈ পৰিছে তেওঁলোকক লাইফ জেকেট বিতৰণ কৰা হৈছে ফেৰীত থকা লোকসকলে কৈছে যে ভয় নকৰিব বুলি কৈছে কিন্তু মাজুলী তিয়ক লক্ষীমপুৰ আৰু ফেৰীৰ মাজত কিমান বিপদসংকীৰ্ণভাৱে যাত্ৰা কৰিবলৈ সেয়া গম পাইছে আমি ফেৰীৰ দৃশ্যটো ফুল স্ক্ৰীন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ফুল স্ক্ৰীন ফেৰীৰ দৃশ্যটো আমি আপোনালোকক দেখুৱাম ইয়াৰ মাজুলীত ফেৰীত লোকসকলে যাত্ৰা কৰি আছিলে হঠাৎ বতৰে ৰূপ সলালে তেওঁলোক আবদ্ধ হৈ পৰিছে আৰু তাৰপিছত ভগৱানৰ নাম লোৱা পৰিলক্ষিত হৈছে নাও বামলৈ চপালে চিন্তা নকৰিব ৰাইজ এতিয়া টেনচন নকৰিব ইমান দূৰৰ পৰা আহিছোঁ না বাইদেউ দৃশ্য প্ৰত্যক্ষ কৰিছে ফেৰীত থকা লোকসকল নাৱত থকা লোকসকল যথেষ্ট শংকিত হৈ পৰিছে ধুমুহাৰ ফলত তেওঁলোকে এক প্ৰকাৰে আবদ্ধ হৈ পৰাৰ উপক্ৰম হৈছে চিন্তাত পৰিছে ভগৱানৰ নাম লৈছে এই দৃশ্য দেখিবলৈ পোৱা গৈছে হঠাৎ ধুমুহা আহিলে বতৰে ৰূপ সলালে আৰু তাৰ পাছতে এই পৰিৱেশৰ সৃষ্টি হৈছে ইমান দূৰৰ পৰা আহিছোঁ না বাইদেউ মাজুলীৰ দৃশ্যাংক দেখাইছে ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে নাৱৰ মাজত মাজুলীৰ আন এটা দৃশ্যাংক আছে সেই দৃশ্য দেখুৱাম লাইভ জেকেট ততাতৈয়াকৈ বিতৰণ যেতিয়া মতাইছে আৰু বাৰে বাৰে কৈছে আপোনালোকে চিন্তা নকৰিব ভগৱানৰ নাম সকলোৱে লৈছে এই দৃশ্যটো চাওক লাইভ জেকেট বিতৰণ কৰা হৈছে খৰা লুইতৰ মাজত যেতিয়া ব্ৰহ্মপুত্ৰৰ বুকুত যিসকলে যাত্ৰা কৰিছে নৈৰ মাজত যিসকলে যাত্ৰা কৰে ব্ৰহ্মপুত্ৰৰ মাজ মজিয়াত যেতিয়া বতাহ চলে বৰষুণ হয় কি পৰিৱেশৰ সৃষ্টি হয় এই নাওসমূহ বা ভুকভুকিসমূহ যেতিয়া তুলুং ভুকুং হৈ পৰে সকলো লোক শংকিত হৈ পৰে আৰু এই লোকসকল যথেষ্ট চিন্তিত হৈ পৰা মাজুলীৰ দৃশ্যাংক দেখুৱাইছে তেওঁলোক আবদ্ধ হৈ পৰিছে ভগৱানৰ নাম লৈছে কৃষ্ণৰ নাম লৈছে প্ৰাৰ্থনা কৰিছে কালি এই দৃশ্য আমি দেখা পাইছিলোঁ ধুবুৰীৰ এটা প্ৰান্তত এনেকুৱা দৃশ্য দেখিবলৈ পাইছোঁ আৰু মাজুলীত এই দৃশ্য দেখিবলৈ পোৱা গৈছে উজনি অসমৰ কেইবাটাও প্ৰান্তত যথেষ্ট ধুমুহা আহিছে আজি যথেষ্ট গৰম পৰিছিলে উৎকট গৰম পৰিছিলে হঠাৎ বতৰে ৰূপ সলালে আৰু প্ৰচণ্ড ধুমুহা মাজুলীৰ লগতে বাবে এই দৃশ্যাংক দেখিবলৈ পোৱা গৈছে এই দৃশ্যাংক দেখিবলৈ পোৱা গৈছে আন প্ৰান্তত আৰু ব্ৰহ্মপুত্ৰৰ অৱস্থা চাওক ধুমুহা অহাৰ পিছত কিদৰে হঠাৎ বতৰে ৰূপ সলনি কৰিছে মাজুলী আৰু এই লোকসকল যথেষ্ট শংকিত হৈ পৰিছে লাইফ জেকেট তেওঁলোকক বিতৰণ কৰা হৈছে নুঠিব ৰাইজ
Mau bambalo sapala cinta nokori bora aise eta tension no tension no koribo tension no koribo iban dur pa aise na bado Mau bambalo sapala cinta nokori bora aise eta tension no koribo tension no koribo Iwan dua apa ya isu nama tuh? Cinta kau. Kenapa sih? Oh, nuti bo, nuti bo. Oh, botol tuh kali pahis lu. Oh, botol. Ayo, botol mah, botol mah. Besi geher di luar pun. Krishna, Krishna, tingkat udah le. Oh, ini bawa bawa, kau mau dile. Botol tuh kali pahis apa? Kau mau dile. Botolnya apa? Oh, sorry, Michael kok urutan kau bisa. Oh, botol tuh kali pahis lu. Oh, botol. Ayo, botol mah, botol mah. Jatuh hahaha polis tete. Boleh dok, boleh dok. Oh, botol tuh kali pahis lu. Oh, botol. Ayo, botol mah, botol mah. Besi geher di luar pun. Krishna, Krishna, tingkat udah le. Oh, ini bawa bawa, kau mau dile. Botol tuh kali pahis apa? Kau mau dile. Botolnya kau. Oh, sorry, Michael kau urutan kau bisa. Mau bambalo sapala cinta nokori bora aise eta tension no koribo tension no koribo iban dur pa aise na bado Oh, botol tuh kali pahis lu. Oh, botol. Ayo, botol mah, botol mah. Besi geher di luar pun. Krishna, Krishna, tingkat udah le. Oh, ini bawa bawa, kau mau dile. Botol tuh kali pahis apa? Kau mau dile. Botolnya apa? Oh, sorry, Michael kok urutan kau bisa. Oh, botol tuh kali pahis lu. Oh, botol. Ayo, botol mah, botol mah. Besi geher di luar pun. Krishna, Krishna, tingkat udah le. Oh, ini bawa bawa, kau mau dile. Botol tuh kali pahis apa? Kau mau dile. Botolnya apa?